Hi, welcome to my channel Grihini's Kitchen. Aaj Grihini's Kitchen ot pani laure kofta banalo. Pani laure ei kofta to moi kene koi banalo ba ki bosture moi ei kofta to banalo. Ahokson ebar sai lao. Pani lau tu etia amar ghore ghore hoise aru pani lau khuatu khub bhal. Sei karone bhabilo aaj pani laure kofta ke banao. Ahokson banao. Kofta banaboloi eya moi poru kumol poru lau eta loi loisu ei lau tu kumol aru yat guti huai nai bhal kori aru enekoi ekhon ghisni loisu ei ghisnir poru poru jitu poru futar size ase sei size tu di lau tu ghisnit mari lom enedore lau kini mari loisu loi ekhini lau mur ulaise ekhini lau diye moi kofta kini banam etia eta sosmen loi dangor sekoni ekhonot lau kini এনেদৰে দি দিছো আসলতে লাউৰ পানীটো সম্পূৰ্ণ ৰূপে আমি উলিয়াই পেলাব লাগিব এতিয়া সেকনিত এনেদৰে সেকিলো লৈ পেলে লাউৰ পানীখিনি উলিয়াই দিম জিমান পাৰে হিমান পানীটো একেবাৰে আটি দিব পুৰা লাউটো তেতিয়াহে আমাৰ কুফটাটো ভাল হ'ব এনেকৈ নকৰি আপোনালোকে মিক্সিৰ জুইচাৰতো লাউটো দি পেলে জুছটো উলাই ল'ব পাৰে জুছটো উলাই ল'লে যিটো লাউৰ হিঠা হৈ উলাব সেইখিনিও দিও আপোনালোকে এই কোফটাটো বনাব পাৰে এয়া এখিনি সম্পূৰ্ণৰূপে পানীটো উলোৱা নাই আৰু আছে গতিকে মই আকৌ হাতেৰে আটি আটি এনেকৈ আটি দি খুব জোৰে জোৰে চেপি চেপি পানীটো উলিয়াই পেলাব লাগিব এয়া এনেকে যিমান পাৰে পানীখিনি সম্পূৰ্ণৰূপে উলিয়াই দিব এয়া মই যিমান পাৰো দুখন হাতেৰে ভালকৈ চেপি চেপি লাউৰ পৰা পানীখিনি সম্পূৰ্ণ উলিয়াই দিছো যিমানেই উলিয়াই দিম সিমানেই আমাৰ এই কোফটাটো ভাল হ'ব এয়া লাউৰ পৰা পানীখিনি উলিয়াই দিয়াৰ পিছত এই লাউখিনি অকণমান এনেকৈ হাতেৰে ভালকৈ লাৰি দিব লাৰি দি এতিয়া এইখিনি পানী এনেকৈ চেকনিত চেকি মই ৰাখি থৈ দিম কাৰণ যেতিয়া কোফটাটো আমি গ্ৰেভি কৰিবলৈ পানী দিম তেতিয়া আৰু বেছি পানীৰ প্ৰয়োজন বেলেগ পানী নিদিলেও হৈ যাব লাউৰ এই পানীখিনিতো ইমান ভাল পানীখিনি আৰু আমি পেলাই নিদিওঁ এইখিনি ৰাখি থৈ দিম আৰু এই পানীখিনিয়েই কোফটাৰ কাৰণে ব্যৱহাৰ কৰিম এইখিনি এইখিনি মই এতিয়া বেলেগকৈ ঢাকন দি থৈ দিলোঁ এতিয়া এটা চৰিয়া লৈ লাউখিনি যে চেপি উলিয়াই ল'লোঁ সেই লাউখিনি ইয়াতে দি লৈছোঁ এতিয়া মই ইয়াতে যিখিনি প্ৰয়োজন মই মচলা ইয়াতে সানি ল'ম মই ফাৰ্ষ্টতে ইয়াতে পিঁয়াজ দিম এয়া পিঁয়াজ দিছোঁ ডাঙৰ ডাঙৰ দুটা বা তিনিটা পিঁয়াজ একদম সৰু সৰুকৈ এনেকৈ কুটি ল'ব পিঁয়াজ দিয়াৰ পিছত কেঁচা জলকীয়া দিলোঁ কেঁচা জলকীয়া পিঁয়াজ দিয়াৰ পিছত এয়া হালধি দিছোঁ আৰু হালধি পিছতে মই আৰু এতিয়া মচলাখিনি যিখিনি মচলাৰ প্ৰয়োজন সেইখিনি দিম এয়া জিৰা গুড়ি দিলোঁ জিৰা জালুকৰ গুড়ি দিছোঁ ধনিয়া গুড়ি দিছোঁ আৰু মিট মচলাৰ গুড়ি অকণমানো ইয়াতে মই দিছোঁ মিট মচলাৰ গুড়িটো দিলে গুণটো ভাল হয় মিট মচলাও দিব পাৰে বা মেগী মচলা বা কিচেন কিং মচলা যিটো মচলা আপোনালোকে দিব খোজে সেইটো দিব পাৰে আৰু এয়া ৰেড চিলি পাউডাৰ ইয়াতে দিছোঁ তাৰ লগতে এতিয়া অকণমান লাউখিনি পানী পানী হৈ থাকিব নহয় সেই পানীটো মাৰ যাবলৈ আমি ইয়াতে বেচন দিব লাগিব মই ইয়াতে 2 চামুচ বেচন দিছোঁ সেই বেচনেৰে এতিয়া এনেকৈ ভালকৈ সানি ল'ব লাগিব কোফটাৰ এই পিচটো আমি সানোতে এটা কথা মন কৰিব লাগিব যে বেছি জোৰে জোৰে খুব বেছি ফেনেকি পেলাই সানি নেপেলাব যদি বেছিকৈ সানি পেলাই তেতিয়াহ'লে লাউৰ পানীটো আৰু বাহিৰলৈ আহিব গতিকে অকণমান মচলাখিনি মিক্স হোৱাকৈ লাহে লাহে সানিলেই হৈ গ'ল আৰু এতিয়া মই এনেদৰে ইয়াতে নিমখ দিলোঁ সোৱাদ অনুযায়ী নিমখটো মচলাখিনি সানি প্ৰায় শেষৰ সময়তহে নিমখটো দিব কাৰণ নিমখটোৱে পানী আকৌ উলিয়াই আনে সেইকাৰণে পানী পানী নহ'বৰ কাৰণে নিমখটো শেষত দিব আৰু নিমখটো
দি লো অকণমান সময় খানাৰ পিছতে এনেকৈ কোফটাৰ কাৰণে বলকেইটা বনাই পেলাব নহলে আকৌ পানী পানী হৈ যাব সেইকাৰণে এনেকৈ কোফটাৰ বলকেইটা বনাব মই এয়া বলকেইটা বনাই আছোঁ এয়া মোৰ কোফটাৰ বলকেইটা ৰেডি হৈ গ'ল এই বলকেইটা আপোনালোকে নিজৰ চাইজত বনাব মই অলপ ডাঙৰ ডাঙৰকৈ বনাইছোঁ আপোনালোকে ইচ্ছা কৰিলে সৰু সৰুকৈও বনাব পাৰে চাইজটো নিজে যেনেকৈ ভাল পায় তেনেকৈ বনাই ল'ব এতিয়া তেলটো মোৰ গৰম হৈ গৈছে মই হাই ফ্লেমত তেলটো গৰম কৰি লৈছোঁ লৈ কোফটাকেইটা বহাই দিয়াৰ পিছত ফ্লেমটো মই লো কৰি দিম আৰু লো ফ্লেমত এই কোফটাকেইটা ভাজি ল'ম একেবাৰত এনেকৈ চাৰিটা পাঁচটা যি হয় এনেকৈ কোফটা দি ল'ব দি গেছটো চিমত দি পেলাই এইকেইটা ভাজিব বলকেইটা তেলত দিয়াৰ লগে লগে ওলোটাই নিদিব তেলত দি অকণমান সময় ভাজিব দিব ভজা হোৱাৰ পিছত অলপ ৰঙা পৰি যেতিয়া আহিব তেতিয়া সেইকেইটা এনেকৈ ওলোটাই দিব চামুচ এখন লৈ এনেকৈ ওলোটাই দিব কোফটাকেইটা তেলত দিয়ে যদি ওলোটাই দিয়ে এইকেইটা ভাঙি যাব সেইকাৰণে বলকেইটা অকণমান তেলত সিজিবলৈ দিব দি পেলাই এনেকৈ ওলোটাই দিব এনেদৰে ভজা হোৱাৰ পিছত এইকেইটা মোৰ ভজা হৈয়ে গৈছে এইকেইটা মই এতিয়া উঠাই থৈ দিম এনেদৰে এইকেইটা বল ভজা হৈ গ'ল এইকেইটা উঠাই এখন প্লেটত থৈ বাকীকেইটা আকৌ ফ্ৰাই হ'বলৈ বহাই দিম এইকেইটা হৈ গ'ল এয়া এইকেইটা এতিয়া আকৌ ছেকেণ্ডবাৰৰ কাৰণে বাকীকেইটা বহাই দিছোঁ এয়া গেছটো দেখিছেই মোৰ ল' ফ্লেমত আছে তেলটো গৰম কৰিবৰ কাৰণেহে মই হাই ফ্লেমত দিছিলোঁ এতিয়া যেতিয়া মই বলকেইটা ভাজিছোঁ তেতিয়া ল' ফ্লেমতে ভাজিছোঁ এয়া মোৰ সম্পূৰ্ণৰূপে ভজা হৈ গ'ল এতিয়া আমি গ্ৰেভিখন বনাম গ্ৰেভিটো বনাবলৈ এনেকৈ এটা ডাঙৰ পেন লৈছোঁ লৈ ইয়াতে দুচামুচ ঘি দিছোঁ ৰিফাইন অইলতো বনাব পাৰে কিন্তু মই ঘিত বনাইছোঁ ঘিত বনালে কোফটাৰ টেষ্টটো খুব ধুনীয়া হয় এয়া মই অকণমান জিৰা গোটা জিৰা দিছোঁ এতিয়া তাত তেজপাত দিলোঁ তেজপাত দিছোঁ আৰু এইটো মই শুকান জলকীয়া দিছোঁ আৰু এয়া পিঁয়াজৰ পেষ্ট বনাইছিলোঁ যে সেই পিঁয়াজৰ পেষ্টটো ইয়াতে দি দিছোঁ এয়া পেষ্ট পিঁয়াজৰ পেষ্টটোতো মই দুটা পিঁয়াজেই এনেকৈ পেষ্ট কৰি লৈছোঁ পিঁয়াজটো পূৰা মিহি পেষ্ট হ'লে ভাল হয় এয়া মই কেঁচা জলকীয়া সৰু সৰুকৈ কুটি লৈছিলোঁ সেই জলকীয়াও দিছোঁ পিঁয়াজ আৰু জলকীয়াখিনি এনেকৈ ভালদৰে ভাজি ল'ব লাগে এয়া এইখিনি ৰঙচুৱা হৈ গৈছে এই পিঁয়াজ আৰু জলকীয়া এইখিনি মোৰ ভজা হৈ গৈছে এতিয়া মই ইয়াতে টমেটো পিউৰি দি দিম এয়া মই দুটা বা তিনিটা মই দুটা ডাঙৰ ডাঙৰ বিলাহী এনেকৈ মিক্সিত মাৰি পিউৰি বনাই লৈছোঁ লৈ এইখিনি মই এই পিঁয়াজৰ ভাজিখিনিৰ ওপৰত দি দিছোঁ এতিয়া টমেটো পিউৰিখিনি আমি ভালকৈ আকৌ ভাজিব লাগিব যাতে ইয়াতে কেঁচা গোন্ধ অকণমানো নাথাকে তেনেকুৱাকৈ আমি ভাজি ল'ব লাগিব গেছটো এবাৰ মিডিয়াম ফ্লেমত দিব আৰু ল' ফ্লেমতে দিব হাই ফ্লেমত দিব নালাগে টমেটো পিউৰিখিনি এনেকৈ ভাজি লৈ অকণমান সময়ৰ কাৰণে ঢাকন মাৰি এইটো উতলিবলৈ দিছিলোঁ এয়া উতল অহাৰ লগে লগে ইয়াৰ ৰংটোও চেঞ্জ হৈছে আৰু এইখিনি এনেকৈ আমি অকণমান ভাজি লৈছোঁ লৈ এতিয়া আমি ইয়াতে নিমখ দিম নিজৰ সোৱাদ অনুযায়ী নিমখ দিম মই ইয়াতে এনেকৈ দুচামুচ নিমখ দিছোঁ আপোনালোকে নিজৰ সোৱাদমতে দিব হালধি দিলোঁ নিমখ হালধি দিয়াৰ পিছত এয়া জিৰা গুড়ি দিলোঁ জালুকৰ গুড়ি দিলোঁ ধনিয়া গুড়ি দিছোঁ আৰু মিট মছলাও এচামুচ দিছোঁ আপোনালোকে নিজৰ মতে কিটচেন কিং বা মেগী মছলা দিব পাৰে তাৰপিছত এয়া ৰেড চিলি পাউডাৰ দিলোঁ বলকেইটা বনাবলৈ আমি যিখিনি
শুকান গুড়ি মশলা ইউজ কৰিছিলোঁ সেই মশলাখিনিয়ে ইয়াতে দি আকৌ আমি ভালকৈ ভাজিব লাগিব আৰু গৰম মশলাও মই দিম কিন্তু গৰম মশলাটো আমি অলপ পিছত দিম এতিয়া মশলাখিনি দিয়াৰ হোৱাৰ পিছত এনেকৈ আমি সুন্দৰকৈ ভাজি ল'ব লাগিব ভাজিখন ভাল হ'লে আমাৰ কোফটাৰ গ্ৰেভিটোৰ টেষ্টটো খুব ধুনীয়া হ'ব এখিনি আমি ভালকৈ এনেদৰে ভাজি ল'ম এতিয়া ইয়াতে দিম এয়া আদা নহৰু শুকান জলকীয়া কেঁচা জলকীয়া আৰু তেজপাত একেলগে মিক্সিত মাৰি মই এনেকৈ অলপ দদৰিয়াকৈ মাৰি লৈছিলোঁ পুৰা মিহি পেষ্ট কৰা নাই এইখিনি মই ইয়াতে দি দিলোঁ দি দি এতিয়া এনেকৈ চাওক কি ধুনীয়াকৈ ৰংটো আহিছে মছলাৰ গোটেই মছলাখিনি আমি এনেকৈ ভালকৈ ভাজি ল'ব লাগিব এতিয়া মই অকণমান সময়ৰ কাৰণে ঢাকনখন মাৰি থৈ দিছোঁ এয়া ঢাকন গুচালোঁ এই মছলাখিনি এতিয়াও ভাজি হোৱাই নাই কাৰণ এই কেৰাহীটোৰ পৰা এৰি অহা নাই যেতিয়া কেৰাহীৰ পৰা মছলাখিনি অকণমান এৰি এৰি আহিব তেতিয়া আমাৰ মছলাটো ভাজি প্ৰায় হৈ আহিব এয়া মছলাখিনি ভাজি প্ৰায় হৈ আহিছে কেৰাহীৰ পৰা এৰি এৰি আহিছে এতিয়া আমি ইয়াতে গ্ৰেভিৰ কাৰণে পানী দিম এয়া মছলাখিনি ধুনীয়াকৈ ভজা হৈ গ'ল এতিয়া মই ইয়াতে পানী দিম এই পানীখিনি যে মই থৈ দিছিলোঁ লাওখিনিৰ পানীটো সেই পানীটোৱে ইয়াতে দি দিছোঁ গ্ৰেভিখন আপোনালোকে নিজৰ ইচ্ছামতে বনাব যদি আপোনালোকক বেছি অকণমান বেছি পনীয়া গ্ৰেভি লাগে তেতিয়াহ'লে আৰু বেলেগ পানী ইউজ কৰিব পাৰে কিন্তু মই ইয়াতে আৰু বেলেগ পানী দিয়া নাই বেলেগকৈ পানী দিলেও আপোনালোকে অকণমান গৰম পানীহে দিব এয়া মই লাউৰ পানীখিনিয়েই দিছোঁ দি পেলাই অকণমান লাৰি লৈ ভালকৈ উতল আহিবৰ কাৰণে এনেকৈ ঢাকন মাৰি থৈ দিছিলোঁ এতিয়া ঢাকন গুচাই এয়া ভালকৈ উতল আহিছে এতিয়া মই কোফটাৰ এই বলকেইটা দি দিওঁ এনেদৰে দি দিছোঁ গোটেইকেইটা বল একেলগে দি দিব পানী লাউৰে বনোৱা এই কোফটাখন খাবলৈ খুব ধুনীয়া হয় খুব সোৱাদ লাগে আপোনালোকে সকলোৱে নিজৰ নিজৰ ঘৰত এনেকৈ বনাবচোন যিসকলে পানী লাউ খাই ভাল নাপায় তেওঁলোকেও এনেদৰে বনাই দিলে খাবয়ে খুব টেষ্টি হয় এই পানী লাউ কোফটাখন এতিয়া আৰু ভালকৈ উতল আহিবৰ কাৰণে এনেকৈ মই অকণমান সময় ঢাকন মাৰি থৈ দিম ঢাকন মাৰাৰ আগতে ইয়াতে মই এচামুচ গৰম মছলা গুড়ি দিছোঁ গৰম মছলা গুড়িটো একেবাৰে শেষত ঢাকন যেতিয়া মাৰি উতলিবলৈ দিম তাৰ আগে আগে দিব লাগিব এচামুচ বা ডেৰ চামুচ গৰম মছলাৰ গুড়িয়ে চাফিচিয়েণ্ট হ'ব তাতকৈ বেছি আৰু দিব নালাগে এনেদৰে গৰম মছলা গুড়ি দিয়াৰ পিছত এবাৰ অকণমান লাৰি দিব বেছিকৈ লাৰিলে আকৌ কোফটাকেইটাৰ বলটো ভাঙি যাব গতিকে অকণমান এনেকৈ লাৰি দি 5 মিনিটমানৰ কাৰণে ঢাকনখন মাৰি উতলিবলৈ দিব ভাল উতল আহিলে টেষ্টটো ভাল হ'ব এয়া 5 মিনিট হৈ গৈছে 5 মিনিট পিছত মই এনেকৈ ঢাকনখন উঠাই অকণমান এনেকৈ লাৰি দিব ভালকৈ যেতিয়া উতলিব তেতিয়া কোফটাৰ গ্ৰেভিটোৰ টেষ্টটো খুব ধুনীয়া হয় খাবলৈ এয়া আমাৰ কোফটা প্ৰায় ৰেডি হৈ গৈছে থিকনেছটো আহিছে এইখিনি থিকনেছেই প্ৰয়োজন ইয়াতকৈ আৰু বেছি ঠিক হ'ব নালাগে কাৰণ আমি গেছটো এতিয়াই অফ কৰি দিলোঁ এয়া মই গেছ অফ কৰি দিলোঁ বেছি সময় যদি ৰখা যায় তেতিয়াহ'লে বেছি গোটা হৈ যায় কাৰণ পিছলৈ বেছি ফুৰি যায় এয়া ঠাণ্ডা হোৱাৰ পিছত মই ওপৰত কেঁচা জলকীয়া এনেকৈ ফালি পেলাই দি দিছোঁ এইখিনি সম্পূৰ্ণৰূপে ৰেডি হৈ গ'ল এতিয়া মই এই কোফটাখিনিয়ে এটা বেলেগ বাচনত এনেদৰে ছাৰ্ভ কৰি দিছোঁ আপোনালোকক যদি ইয়াতকৈ অকণমান গ্ৰেভিটো ৰাখিব খোজে তেতিয়াহ'লে অলপ পনীয়াকৈ ৰাখিব কিন্তু আমাৰ এইখিনি থিকনেছেই আমাক লাগে সেইকাৰণে মই এনেকৈয়ে বনাইছোঁ
আপোনালোকে বনাই পেলাই খাবচোন, খুব বেছি টেষ্টি হয়। আৰু পানীলাওটো আমাৰ শৰীৰৰ কাৰণেও খুব ভাল, সেইকাৰণে যিসকলে পানীলাওৰ আঞ্জা বা পানীলাও তৰকাৰী এনেই খাব নোখোজে তেওঁলোকে এনেকৈ কুফটা বনাই খাব, খুব টেষ্টি হয় খাবলৈ। এয়া মোৰ পানীলাওৰে বনোৱা কুফটা সম্পূৰ্ণ ৰেডি হৈ গ'ল, এনেকৈ মই এতিয়া চাৰ্ভ কৰি দিলোঁ। এই পানীলাওৰ কোফটাটো কেৱল যে ভাতৰ লগতেই ভাল লাগে তেনেকুৱা নহয়, আপোনালোকে ৰুটি, নান বা লুচিৰ লগতো খাই খাব পাৰে, এইটো খাই খুব টেষ্টি হয়। যিহৰ লগতে ইচ্ছা কৰে তেনেকৈ আপোনালোকে খাব পাৰে। মোৰ ৰেচিপিটো চাই কেনে পালে জনাবচোন, যদি ভাল পালে তেনেহ'লে চেনেলটো লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব।